সক ধূলিকণা মই সমাজ সদায় উদ্ধত আৰু এটা নিৰহংকাৰী মন লৈ কাম কৰিবলৈ ক্ষুদ্ৰ অসম ছাত্ৰ সন্থাই আমাক শিকাইছে। আমি ক্ষুদ্ৰ অসম ছাত্ৰ সন্থাত আমি মজিয়াত শিকিছোঁ। মৰাণ আৰু দুদিনীয় অধিৱেশনত মই ছাত্ৰ সন্থাৰ পৰা অৱসৰ লোৱাৰ কথা কৈছিলোঁ আৰু সেই সময়ত দুয়োখন অধিৱেশনত ছাত্ৰ সন্থাৰ সন্মানীয় প্ৰতিনিধিসকলৰ মতামতৰ প্ৰতি সন্মান জনাই মই ছাত্ৰ সন্থাৰ কাম কাজ মই অব্যাহত ৰাখিলোঁ। এইবাৰ সেইকাৰণে দুলীয়াজান অধিৱেশন হোৱাৰ আগতেই মই ছাত্ৰ সন্থাৰ পৰা অৱসৰৰ কথাটো মই প্ৰকাশ কৰিলোঁ আৰু দুলীয়াজানলৈ মই ছাত্ৰ সন্থাৰ পৰা অৱসৰ ল'বলৈ আহিছোঁ। আৰু যোৱাকালি প্ৰতিনিধি সভাৰ মুকলি কৰাৰ মোৰ কথাখিনিত মই মোৰ মনৰ কথা প্ৰকাশ কৰিছোঁ। দীঘলীয়া দিন ছাত্ৰ সন্থাত সেৱা কৰাৰ সুবিধা পালোঁ। একেবাৰে উপশাখা ছাত্ৰ সন্থা, আঞ্চলিক ছাত্ৰ সন্থা, মহকুমা ছাত্ৰ সন্থা, জিলা ছাত্ৰ সন্থা, ক্ষুদ্ৰ অসম ছাত্ৰ সন্থা সকলোতে কাম কৰিবলৈ ছাত্ৰ সন্থাই সুবিধা দিলে। আৰু কালি মই দুলীয়াজানলৈ ছাত্ৰ সন্থাৰ পৰা অৱসৰ ল'বলৈ অহাৰ কথা প্ৰকাশ কৰিলোঁ আৰু গোটেই প্ৰতিনিধি সভাখনত সমগ্ৰ অসমৰ ছাত্ৰ সন্থাৰ প্ৰতিনিধিসকলে অতি বলিষ্ঠভাৱে তেওঁলোকৰ মতামতটো প্ৰকাশ কৰিলে। খুব বলিষ্ঠভাৱে নিজৰ মত প্ৰকাশ কৰিলে, অলৰ ওচৰ হৈ তেওঁলোকে নিজৰ মত প্ৰকাশ কৰিলে। গতিকে সেই সময়ত কি কৰিম, মই দুলীয়াজানলৈ আহিছোঁ আছুৰ পৰা অৱসৰ ল'বলৈ আৰু ছাত্ৰ সন্থাৰ প্ৰতিনিধি সভাত সমগ্ৰ অসমৰ ছাত্ৰ সন্থাৰ সন্মানীয় প্ৰতিনিধিসকলে নিজৰ মত খুব বলিষ্ঠভাৱে উত্থাপন কৰিলে, প্ৰকাশ কৰিছে, অলৰ ওচৰ হৈ নিজৰ দৃষ্টিভংগী প্ৰকাশ কৰিলে। কি কৰিম, মই সন্মানীয় প্ৰতিনিধিসকলৰ চিন্তাক মই সন্মান জনাইছোঁ, শ্ৰদ্ধা জনাইছোঁ, কিন্তু এফালে প্ৰতিনিধিসকলৰ এটা বলিষ্ঠ সিদ্ধান্ত, আনফালেদি মই অৱসৰ লোৱাৰ যিটো সিদ্ধান্ত, কেনেকৈ আগবঢ়া যায়। সন্মানীয় প্ৰতিনিধিসকলৰ প্ৰকাশ কৰা বলিষ্ঠ সিদ্ধান্তৰ প্ৰতি, মতৰ প্ৰতি মই শ্ৰদ্ধা জনালোঁ, সন্মান জনালোঁ আৰু মই মোৰ এই কথাটোক লৈ মই বিবেকৰ লগত কথা পতাৰ সময় বিচাৰি মই প্ৰতিনিধিসকলৰ পৰা মই অনুমতি বিচাৰিলোঁ। খুব কঠিন কাম, এইটো খুব কঠিন কাম। এটা দীঘলীয়া ক্ষুদ্ৰ অসম ছাত্ৰ সন্থাত সেৱা কৰাৰ সুবিধা পালোঁ আৰু এটা মন লৈ আহিছোঁ যে মই এইবাৰ দুলীয়াজানত ছাত্ৰ সন্থাৰ পৰা অৱসৰ ল'মগৈ। দুলীয়াজানলৈ সেইকাৰণে আহিছিলোঁ, কিন্তু সমগ্ৰ অসমৰ প্ৰতিনিধিসকলৰ যিটো বলিষ্ঠ মত, তেওঁলোকৰ সেই মতটোত, তেওঁলোকৰ যিটো অলৰ ওচৰ, তেওঁলোকৰ যিটো বলিষ্ঠ মত, সেইটো দেখি মই কি কৰিম, এই কথাটো এটা আহিল। গতিকে মোৰ প্ৰতিনিধিসকলৰ প্ৰতি মোৰ সন্মান আৰু শ্ৰদ্ধা জনালোঁ আৰু তেখেতসকলক পৰা মই মোৰ বিবেকৰ লগত কথা পতাৰ খুব প্ৰয়োজন। সেই বিবেকৰ লগত কথা পাতিবৰ কাৰণে অলপ সময় বিচাৰি মই অনুমতি বিচাৰিছোঁ। খুব কঠিন সিদ্ধান্ত, গতিকে বিবেকৰ লগত কথা পতাৰ অত্যন্ত প্ৰয়োজন। মানে বিষয়বাচনী সভাখনত আলোচনাৰে বুজাবুজিৰে এখন কমিটি, ৰাজ্যিক কাজিয়া কমিটি গঠন হ'ব। বিবেকলৰ কথা পাতিবলৈ খুব টান কাম, এইটো খুব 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 অনুভূতি থকা এটা বিষয়, এটা খুব গভীৰ উপলব্ধিৰে লোৱা কথা, খুব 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 কঠিন সিদ্ধান্ত এইটো। গতিকে সন্মানীয় প্ৰতিনিধিসকলৰ প্ৰতি মোৰ শ্ৰদ্ধা জনাই মোৰ বিবেকলৰ কথা পাতিবলৈ সময় বিচাৰি মই অনুমতি ল'লোঁ। চাওক, ছাত্ৰ সন্থাৰ সেৱা আগবঢ়াবলৈ সুবিধা পোৱাটো এটা সৌভাগ্যৰ কথা। তাৰ কাৰণে ছাত্ৰ সন্থাৰ মজিয়াত আমি বহুত কথা শিকিলোঁ আৰু এই কাম কৰিবলৈ সুযোগ পোৱাটো এটা সৌভাগ্যৰ কথা। আৰু মই বহু বছৰ বছৰ ধৰি অসমৰ ৰাইজক শ্ৰদ্ধা সহকাৰে এটা কথা কৈয়ে আছোঁ যে মই দলীয় নিৰ্বাচনী বৃত্তৰ বাহিৰত থাকি অসম আৰু অসমৰ খিলঞ্জীয়া মানুহৰ স্বাৰ্থৰ হকে কাম কৰি যাম। এই দৃষ্টিভংগী বহুত পুৰণা, এই কথা কৈয়ে থকা হৈছে আৰু সেই দৃষ্টিভংগীৰে মই আগবাঢ়ি যাম। কাম কৰিবলৈ অসম প্ৰেমেৰে উদ্বুদ্ধ হৈ অসমৰ হৈ কাম কৰিবলৈ শিকাইছে ক্ষুদ্ৰ অসম ছাত্ৰ সন্থা। আমি শিকিছোঁ ছাত্ৰ সন্থাৰ মজিয়াত, গোটেই কাম লক্ষ্য একে স্পষ্ট, অসমৰ স্বাৰ্থ ৰক্ষা, অসমৰ খিলঞ্জীয়া মানুহৰ সুৰক্ষিত ভৱিষ্যত নিশ্চিত কৰা, লক্ষ্য একেবাৰে স্পষ্ট। আৰু সেই দিশেৰে আগবাঢ়ি যাওঁতে পথবোৰ বেলেগ বেলেগ, পথটো বাছি লোৱা হ'ল যে দলীয় নিৰ্বাচনী বৃত্তৰ বাহিৰত থাকি অসম আৰু অসমৰ খিলঞ্জীয়া মানুহৰ স্বাৰ্থৰ হকে কাম কৰি যাম, একে স্বচ্ছ আৰু স্পষ্ট। নহয়, প্ৰথম কথা যে মই ছাত্ৰ সন্থাৰ প্ৰতি মোৰ শেষ নিশ্বাস থকালৈকে মোৰ সেৱা আগবঢ়াই যাম। বহু কাম আছে, এতিয়া সমাজত এনে বহু ভাল মানুহ আছে, গুণী জ্ঞানী মানুহ আছে, তেখেতসকলে অসমখনৰ কাৰণে, অসমৰ খিলঞ্জীয়া মানুহৰ কাৰণে ভাল কাম কৰিব বিচাৰে, কৰি আছে, ভাল কাম কৰি আছে, কিন্তু দলীয় নিৰ্বাচনী ক্ষেত্ৰখনত নোযোৱাকৈ কৰি আছে।
আৰু দলীয় নিৰ্বাচনী ক্ষেত্ৰখনত নোযোৱাকে এই গুণী জ্ঞানী ভাল মানুহখিনিয়ে কাম কৰি থাকিব বিচাৰে। ময়ো সেই একেধৰণেই আগবাঢ়ি যাব খুজিছোঁ। দলীয় নিৰ্বাচনী ক্ষেত্ৰত নোসোমোৱাকৈ এতিয়াও ভাল ভাল কাম কৰি আছে, ভাল ভাল কাম চলি আছে। আৰু মই ভাবোঁ যে আজিৰ তাৰিখত দুটা কথা খুব জৰুৰী। এটা হ'ল যে আমাৰতো জ্বলন্ত বিদেশী সমস্যাৰ স্থায়ী সমাধান অসম চুক্তি ৰূপায়ণেৰে হ'ব লাগিব, হোৱা নাই। NRCখন আগবাঢ়িছিল, কেন্দ্ৰীয় চৰকাৰ অসম চৰকাৰে ছেবটেজ কৰিলে, তেওঁলোকৰ কাৰণে খচৰালৈকে ভাল। 40 লাখ যেতিয়া নাম বাদ পৰিছিল, কিছু ভাৰতীয় খিলঞ্জীয়া মানুহৰ নামো আছিল, সেইখনলৈকে ভাল, কাৰণ কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে কৈছিল যে আমাৰ হিম্মতে হেম কৰকে দেখাই আৰু গোটেই ভাৰতত কৰিম, অসমৰ মুখ্যমন্ত্ৰীকে লৈ ঐতিহাসিক দলিল। কিন্তু সেইখনৰ খচৰাৰ পৰা চূড়ান্তলৈকে তেওঁলোকে কাম নকৰিলে, ছেবটেজ কৰি দিলে। আৰু সেই এতিয়া তাৰ কাৰণে আমি ৰি এক্সামিনেশ্যন বিচাৰি উচ্চতম ন্যায়ালয়ত আবেদন কৰিছোঁ। বাংলাদেশী নামুক্ত শুদ্ধ NRC প্ৰস্তুত হ'লে বিদেশী সমস্যাৰ স্থায়ী সমাধানত এখোজ আমি আগবাঢ়ি যাব পাৰিম, সেইটো এটা সাংবিধানিক ৰক্ষা কবচ। কেন্দ্ৰীয় চৰকাৰে এই কা মুভমেণ্টৰ সময়ত, আন্দোলনৰ সময়ত উচ্চস্তৰীয় কমিটি গঠন কৰি দিলে। কমিটিত ছাত্ৰনেতা, সভাপতি, সম্পাদক, মুখ্য উপদেষ্টা অংশীদাৰ হ'ল, সময়মতে প্ৰতিবেদন দিলে। খিলঞ্জীয়া মানুহৰ অসমত প্ৰভুত্ব নিয়ন্ত্ৰণ, সকলো সময় নিৰ্ণায়ক অধিকাৰ থাকিব পৰাকৈ প্ৰতিবেদন প্ৰস্তুত হ'ল, কিন্তু প্ৰতিবেদন ল'বলৈ কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ সময় নহ'ল। এতিয়া প্ৰতিবেদন কাৰ্যকৰী হ'ব লাগিব। ৰক্ষা কবচ আমাৰ কাৰণে দয়া আৰু মৰম নহয়, এইটো প্ৰাপ্য। আন আন বিষয়ৰ লগত এটা অত্যন্ত প্ৰয়োজনীয় বিষয় হ'ল, মই কেইটামান কথাই কৈছোঁ, আটাইতকৈ প্ৰয়োজনীয় বিষয়টো হ'ল, বিশেষকৈ লকডাউনৰ পিছত আমাৰ সকলোৰে এইটো বিশেষভাৱে উপলব্ধি হৈছে, আমাৰ জীৱনশৈলী মানুহৰ সলনি হ'ল। চৰকাৰী চাকৰিয়ালসকলে দৰমহা পাই আছে, বাকীসকলৰ অৰ্থনৈতিক চিন্তা, নতুন যিসকল উদ্যোগী তেওঁলোকৰ চিন্তা, কাম কাজ কৰিবলৈ আৰম্ভ কৰিছে তেওঁলোকৰ চিন্তা, আৰু এতিয়া সংবাদ মাধ্যমৰ ক্ষেত্ৰতো একেই অৱস্থা হৈছে। সংবাদ মাধ্যমে এটা স্পেচিয়েল পেকেজ পাব লাগে। আৰু এই গোটেই কথাটো আগুৱাই নিবলৈ মই ভাবোঁ যে এতিয়া অসমত আটাইতকৈ প্ৰয়োজনীয় পদক্ষেপটো হ'ল এটা পৰিকল্পিত অৰ্থনৈতিক সংগ্ৰাম। দুলীয়াজানৰ সদৌ অসম ছাত্ৰ সন্থাৰ দুলীয়াজানৰ অধিৱেশনৰ প্ৰতিনিধি সভাই অসমৰ প্ৰতিটো পৰিয়ালৰ জীৱন ধাৰণৰ মানদণ্ড উন্নত কৰাৰ লক্ষ্যৰে আৰু প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰী, যুৱক যুৱতীয়ে সমাজত মৰ্যাদা সহকাৰে জীয়াই থকাৰ পথৰ সন্ধান পাব পৰাকৈ অসমত এটা সুসংহত অৰ্থনৈতিক সংগ্ৰাম আগুৱাই নিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে। টুকুৰা টুকুৰিকৈ ভাল কাম কৰি আছে বহুত যুৱক যুৱতীয়ে, এতিয়া সুসংগতভাৱে কেনেকৈ আগুৱাব পাৰি সেই সম্পৰ্কত সিদ্ধান্ত হৈছে, এইটো সুসংগতভাৱে আগুৱাই নিয়া যাব। এই দিশত আমি অৰ্থনীতিবিদসকল, অসমৰ চিন্তাবিদসকল, অসম কৃষি বিশ্ববিদ্যালয় পৰিয়াল, কৃষক ৰাইজ সকলোৰে আমি দিহা পৰামৰ্শ বিচাৰিছোঁ। হয়, প্ৰথম কথাটো হ'ল যে মূলতঃ ছাত্ৰ ছাত্ৰীসকলৰ সংগঠন সদৌ অসম ছাত্ৰ সন্থা, গতিকে অসমৰ ছাত্ৰ ছাত্ৰীসকলৰ সুৰক্ষিত শৈক্ষিক ভৱিষ্যত নিশ্চিত কৰিব পৰাকৈ শিক্ষাৰ দিশটোত সৰ্বাধিক গুৰুত্ব আৰোপ কৰি আলোচনা হৈছে, কাৰণ আকাশ চুব খুজি আমাৰ ল'ৰা ছোৱালীয়ে, ছাত্ৰ ছাত্ৰীয়ে, গতিকে সপোনবোৰ বাস্তৱত ৰূপায়িত হ'ব লাগিব। প্ৰাথমিক স্তৰৰ পৰা বিশ্ববিদ্যালয় স্তৰ, কাৰিকৰী অকাৰিকৰী সকলো স্তৰত ছাত্ৰ ছাত্ৰীসকলক সুবিধা পাব লাগিব, আৰু আমাৰ ছাত্ৰ ছাত্ৰীয়ে সুবিধা পালে ভাল কৰি দেখুৱাইছে, গতিকে সুবিধা পাব লাগিব। অসমীয়া মাধ্যমৰ, মাতৃভাষা মাধ্যমৰ আৰু চৰকাৰী খণ্ডৰ শিক্ষানুষ্ঠানৰ জয়যাত্ৰা অব্যাহত থাকিব লাগিব। অসমীয়া মাধ্যম আৰু মাতৃভাষা মাধ্যমৰ প্ৰাথমিক বিদ্যালয়সমূহত প্ৰাক প্ৰাথমিক স্তৰ খুলিব লাগিব। নতুন নতুন বিষয় আমাৰ বিশ্ববিদ্যালয়, মহাবিদ্যালয়বিলাকত লাগিব, যিবোৰ ছাত্ৰ ছাত্ৰীয়ে বাহিৰলৈ পঢ়িবলৈ যাব নোৱাৰে কিন্তু মেধাৱী, তেওঁলোকে এই অসমতে পঢ়িব লাগিব। তাৰ কাৰণে নতুন নতুন বিষয় তাত সংযোজন হ'ব লাগিব। নতুন বহু বিশ্ববিদ্যালয় হ'ল, পূৰ্ণাংগ পৰ্যায়ৰ হোৱা নাই, পূৰ্ণাংগ পৰ্যায়ৰ হ'ব লাগিব। প্ৰতিখন জিলাত দুখনকৈ অন্তত চৰকাৰী BEd কলেজ আমাক লাগে। শিক্ষকৰ সমস্যাবোৰ সমাধান হ'ব লাগে, প্ৰাদেশিকৰণৰ বিষয়বোৰ ৰৈ গৈছে, সম্পূৰ্ণ হ'ব লাগে। আমাৰ দুখন প্ৰাৱৈত্য জিলা, ডিমা হাছাও আৰু কাৰ্বি আংলং, তাত দুখন চৰকাৰী কলেজ, ডিফু কলেজ, হাফলং কলেজ, দুখন পাহাৰৰ জিলাত আমাৰ সেই কলেজকেইখন পূৰ্ণ পৰ্যায়ৰ সুবিধা নাই। তাত থকা বিশ্ববিদ্যালয়খনৰ কেম্পাছ, অসম বিশ্ববিদ্যালয় কেম্পাছটো পূৰ্ণ পৰ্যায়ৰ নহয়। সকলো অসমৰ প্ৰত্যেকটো অঞ্চলৰ গোটেই কথাখিনিকে আগবঢ়াই নিয়া হৈছে, বিশেষকৈ নতুন যিবোৰ বিশ্ববিদ্যালয় হ'ল পূৰ্ণ পৰ্যায়ৰ নহয়, গতিকে প্ৰত্যেকখন নতুন বিশ্ববিদ্যালয় পূৰ্ণ পৰ্যায়ৰ গঢ়ি তুলিব লাগে। মুঠতে শিক্ষাৰ দিশটোক সৰ্বাধিক গুৰুত্ব আৰোপ কৰি কাম কৰি যাবলৈ সিদ্ধান্ত হৈছে। আৰু আমাৰ জিলাই জিলাই কম্পিটিটিভ পৰীক্ষাৰ, প্ৰতিযোগিতামূলক পৰীক্ষাৰ কোচিং চেণ্টাৰ আমি আৰম্ভ কৰিবলৈ হৈ আছে 2-4 জেগাত, কিন্তু গোটেই অসমত কৰিবৰ কাৰণে এটা সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। আন আন জাতীয় যিবোৰ বিষয়, মঠ অৰ্থনৈতিক সংগ্ৰামৰ কথা ক'লোঁ, অসম চুক্তিৰ নিৰ্দিষ্ট সময়সীমাৰ ৰূপায়ণ, চুক্তি 6 নম্বৰ দফাৰ সম্পূৰ্ণ ৰূপায়ণ প্ৰতিবেদনখনৰ,
চুক্তি সাত নম্বৰ দফা অনুসৰি আমাৰ অৰ্থনৈতিক ৰক্ষা কবচ লাগে, ৰাষ্ট্ৰীয় শিক্ষা প্ৰতিষ্ঠান স্থাপন হ'ব লাগে, ভাৰত বাংলাদেশ সীমান্তটো চিল কৰিব নোৱাৰাটো দিল্লী দিছপুৰ এটা অসমনীয় অপৰাধ। 35 বছৰত 267 কিলোমিটাৰ চিল হোৱা নাই, অশোক কাগজ কলটোকে খোলা নাই, বানখহনীয়া সমস্যাক ৰাষ্ট্ৰীয় সমস্যা সমাধান হ'ব লাগে, মাজুলী সুৰক্ষা, নিমাতীঘাটৰ পৰা মাজুলীলৈ দলং কেতিয়া হ'ব, কেতিয়া সম্পূৰ্ণ হ'ব, আৰু BTRৰ যিটো সমস্যা, BTD এলেকাত 4খন জিলাত বড়ো জনগোষ্ঠীৰ উপৰিও তাৰ সেই অঞ্চলত বসবাস কৰা সকলো জাতি জনগোষ্ঠীৰ ৰাইজৰ ভূমি নিযুক্তিকে ধৰি সকলো অধিকাৰ সাংবিধানিকভাৱে সুৰক্ষিত হ'ব লাগিব। কাৰণ সংবিধান সংশোধন হৈছে আৰু এটা হৈছে প্ৰস্তাৱ, অধিৱেশনৰ প্ৰস্তাৱ। সংবিধান সংশোধনৰ কথাটো এনেকুৱা যে আমাৰ অধিৱেশন বছৰে বছৰে ছাত্ৰ সন্থাৰ অধিৱেশন পতাৰ সিদ্ধান্ত সংবিধানে দিছে। এইবাৰ তাত আমি সেই দফাটো সংশোধন কৰি কৰা হৈছে যে ছাত্ৰ সন্থাৰ অধিৱেশন বছৰে প্ৰত্যেক বছৰে হ'ব, কিবা কাৰণত যদি প্ৰতি বছৰে অধিৱেশন পতাৰ পৰিৱেশ নাথাকে সাধাৰণ সভাৰ অনুমতি লৈ 3 বছৰতকৈ বৃদ্ধি হ'ব নোৱাৰিব। 3 বছৰ 3 মাহ হোৱাৰ লগে লগে কমিটিখন নোহোৱা হৈ যাব আৰু তাত উপসভাপতি, সহকাৰী সাধাৰণ সম্পাদকৰ উপদেষ্টাই মিলি তেতিয়া পৰৱৰ্তী অধিৱেশনৰ ব্যৱস্থা কৰিব। দ্বিতীয় কথাটো হ'ল যে ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় কমিটিৰ সদস্য হ'বলৈ স্নাতক হোৱাটো বাঞ্ছনীয়, স্নাতকসকলে অগ্ৰাধিকাৰ পাব, স্নাতক নহ'লে পদবী নাপাব। এই সংবিধানৰ এইখিনি মূল বিষয় আৰু জিলাৰ আমাৰ সীমাৰ কিছুমান সিদ্ধান্ত আছিল সেইখিনি ঠিক কৰি লোৱা হৈছে। আৰু আনটো বিষয় হ'ল এটা প্ৰস্তাৱ, এইটো সংবিধান নহয়, প্ৰস্তাৱ। এই প্ৰস্তাৱটো আমাৰ বৰপেটা অধিৱেশনত সিদ্ধান্ত এটা হৈছিল যে বিয়া সম্পৰ্কত, বিয়াটো এটা পবিত্ৰ কাম, এটা সামাজিক এটা পবিত্ৰ কাম, গতিকে বৰপেটা অধিৱেশনত সিদ্ধান্ত লোৱা হৈছিল যে এই পবিত্ৰ কামটো, বিয়াটো পবিত্ৰ কাম, কিন্তু বিয়া কৰোৱাৰ লগে লগে ছাত্ৰ সন্থাৰ পৰা অৱসৰ বুলি গণ্য কৰা হ'ব আৰু বাহিৰৰ পৰাই সুদক্ষম ছাত্ৰ সন্থা, বিভিন্ন মঞ্চৰ পৰা সুদক্ষম ছাত্ৰ সন্থা সহযোগিতা বা সেৱা আগবঢ়াব পাৰিব। সেইটো বৰপেটা অধিৱেশনৰ সিদ্ধান্ত, সংবিধান নহয়, সিদ্ধান্ত এটা আছিল। এইবাৰ দুলীয়াজান অধিৱেশনত সিদ্ধান্ত সংবিধানত অন্তৰ্ভুক্ত হোৱা নাই, কিন্তু প্ৰয়োজন নাই। বৰপেটা অধিৱেশনৰ যেনেকৈ সিদ্ধান্ত যি কাৰ্যকৰী হৈ আছে, এতিয়া দুলীয়াজান অধিৱেশনৰ এইটো সিদ্ধান্ত কাৰ্যকৰী হ'ব। আৰু সিদ্ধান্তটো হ'ল ছাত্ৰ সন্থাত 40 বছৰৰ বয়স ঠিক কৰি দিয়া হৈছে, 42 বছৰ অতিক্ৰম কৰিব নোৱাৰিব, 42 বছৰত অৱসৰ বুলি ধৰা যাব। আৰু ছাত্ৰ সন্থাৰ দৰে এটা বৃহৎ সংগঠনত এছাম অভিজ্ঞৰ জ্যেষ্ঠ বিষয়ববীয়াৰ অৱসৰ লোৱাৰ এছাম জ্যেষ্ঠ অভিজ্ঞ বিষয়ববীয়া থাকে আৰু নতুন প্ৰজন্ম এটা যোগ হয়, অৰ্থাৎ নতুন প্ৰজন্ম আৰু জ্যেষ্ঠ আৰু অভিজ্ঞ বিষয়ববীয়াৰ সংমিশ্ৰণৰে মহাশক্তি সুদক্ষম ছাত্ৰ সন্থা। গতিকে দুলীয়াজান অধিৱেশনে বয়সৰ সম্পৰ্কত এই সম্পৰ্কত সিদ্ধান্ত লৈছে আৰু এই সংবিধান সংশোধনৰ যিকেইটা প্ৰস্তাৱ আৰু অধিৱেশনৰ যিকেইটা প্ৰস্তাৱ সংস্কাৰমুখী, সেইখিনি অহা অধিৱেশনৰ পৰা কাৰ্যকৰী হ'ব।